নমস্কার সকলকে স্বাগতম জানাইছো বিশ্বাসী বন্ধু নথি গুরুত্বপূর্ণ ভিডিওলৈ। আজির ভিডিওটো বহুত ইম্পর্টেন্ট কারণ আগন্তক অসম পুলিশের লগতে আসাম ডাইরেক্ট রিক্রুটমেন্টৰ তৃতীয় বর্গ আর চতুর্থ বর্গ পরীক্ষার কারণে বহুত ইম্পর্টেন্ট কেইটামান টপিক মই আপনাদের লৈ আহিছো। একদিন আজিও আপনাদের এটা টপিক লৈ আহিছো যে কাক কি নামেৰে জনা যায়। কেতিয়াবা কোয়েশ্চন আহে যে কোনজন কবিৰ কি নামেৰে জনা যায়, কেতিয়াবা তেওঁলোকৰ এটা আন এটা নাম দিয়ে বা তেওঁলোকৰ ফেমাছ নামটো দিয়ে আপোনালোকক সোধে যে এইজন কবি কোন কবি। গতিকে এনেধৰণৰ কোৱেশ্যন আহিলে আপোনালোকে বহুতে কি কৰে, কোৱেশ্যনটো এৰি থৈ আহে, বহুতে হয়তো নাজানে। গতিকে আজি চাৰিটা কোৱেশ্যন এটা ভিডিঅ'ত আপোনালোকৰ কম সময়ৰ ভিতৰতে মই সকলোবোৰ ক্লিয়াৰ কৰি দিম। ভিডিঅ'টো শেষলৈকে চাব, আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2.0 এইটো ভিডিঅ'। গতিকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, আৰু মই PDFটো আপোনালোকক মই মোৰ টেলিগ্ৰাম চেনেলত দি দিম, বিশ্বাসী বন্ধু বুলি টেলিগ্ৰাম চেনেলত, তাতে জইন হৈ ল'ব। আৰু আপোনালোকে যদি মোৰ ইনষ্টাগ্ৰাম আইডিটো ফ'ল' কৰা নাই তেন্তে ফ'ল' কৰি ল'ব, আপডেটসমূহ পাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে এটা সৰু ৰিকুৱেষ্ট, কাৰণ বিশ্বাসী বন্ধুৰ মাজত আপোনালোকে জানেই বিশ্বাসী বন্ধু অহৰহ চেষ্টা চলাই আছে, কষ্ট কৰি আছে আপোনালোকৰ মৰম বুটলিবলৈ। গতিকে অকণমান কষ্ট কৰি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আমাৰ আগন্তুক ভিডিঅ' আহিলে আপোনালোকে চাব পায়। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহে ছাবস্ক্ৰাইব কৰিব, যদি বেয়া পায় নালাগে। যদি ভিডিঅ'টো চাই কিবা লাভৱান হৈছে বুলি ভাবিছে তেতিয়া এটা লাইক কৰি দিব, কমেণ্ট কৰিব বোলে ভাল লাগিছে, আৰু এটা বেলেগ একো নাই ছাবস্ক্ৰাইব কৰি দিব। সেইখিনি আমাৰ কাৰণে আশীৰ্বাদ আৰু মৰম বুলি আমি ভাবি ল'ম। এতিয়া চাওক, আমি মুঠ টোটেল 60জন ব্যক্তিৰ ইয়াতে লিষ্টখন লৈ আহিছোঁ কাক কি নামেৰে জনা যায়। এই লিষ্টখন যদি আপোনালোকে এবাৰ মনত ৰাখে আপোনালোকে আৰু দ্বিতীয়বাৰ আৰু কোনো MCQ চাবলৈ প্ৰয়োজন নাই, মই একেবাৰে কৈ যাম। কেতিয়াবা কোৱেশ্যন আহে বাল গংগাধৰ তিলকক আৰু কি নামেৰে জনা যায়, বাল গংগাধৰ তিলকক লোকমান্য বুলি জনা যায়। কেতিয়াবা সুধিব যে লোকমান্য বুলি কোনজন ব্যক্তিক কোৱা হয়, আপোনালোকে মনত ৰাখিব লোকমান্য বুলি কোৱা হয় বাল গংগাধৰ তিলকক। দেশবন্ধু বুলি কোনজন ব্যক্তিক কোৱা হয়, দেশবন্ধু বুলি চিত্তৰঞ্জন দাসক কোৱা হয়, মনত থাকিব। চিত্তৰঞ্জন দাসক কি বুলি কোৱা হয়, দেশবন্ধু বুলি কোৱা হয়। 3 নম্বৰ, পণ্ডিতজী বা চাচা বুলি কাক কোৱা হয় আমি সকলোৱে জানো, জৱাহৰলাল নেহৰু। আৰু অহাকালি হয়তো শিশু দিৱস, আপোনালোকে জানে শিশু দিৱস আমি কাৰ কাৰণে আমি পালন কৰোঁ বাৰু, নিশ্চয়কৈ আপোনালোকে জানে, মই হয়তো ক'বলৈ নালাগে। গতিকে চিলড্ৰেনছ ডে'ৰ মই আগতীয়াকৈ শুভেচ্ছা জনাই কৈছোঁ যে জৱাহৰলাল নেহৰু পণ্ডিতজী বা চাচা বুলি জনা যায়, অ'কে, এইটো জানো আমি সকলোৱে। নেক্সট, লোকনায়ক বুলি কাক জনা যায়, লোকনায়ক বুলি জনা যায় জয়প্ৰকাশ নাৰায়ণক, মনত থাকিব। জয়প্ৰকাশ নাৰায়ণক কি বুলি জনা যায়, লোকনায়ক বুলি জনা যায়, অ'কে। 5 নম্বৰ, সীমান্ত গান্ধী বুলি কাক জনা যায়, কেতিয়াবা কোৱেশ্যন আহে হিষ্টৰীৰো কোৱেশ্যন অহা দেখা যায়, সীমান্ত গান্ধী ৰূপে কোন জনা যায় বা কোন বিখ্যাত, ইয়াতে আপোনালোকে জানে যে খান আব্দুল গফুৰ খানক কি বুলি কোৱা হয়, সীমান্ত গান্ধী বুলি কোৱা হয়। হ'ল, এইখিনি মনত ৰ'ল, মোৰ লগত একেবাৰে আপোনালোকে ৰিপিট কৰি যাব, মনত ৰৈ যাব, অ'কে। সীমান্ত গান্ধী বুলি কাক কোৱা হয়, খান আব্দুল গফুৰ খান। লোকনায়ক বুলি কাক কোৱা হয়, জয়প্ৰকাশ নাৰায়ণ। পণ্ডিতজী বা চাচা বুলি কাক কোৱা হয়, জৱাহৰলাল নেহৰু। দেশবন্ধু বুলি কাক কোৱা হয়, চিত্তৰঞ্জন দাস। আৰু লোকমান্য বুলি কাক কোৱা হয়, বাল গংগাধৰ তিলক, মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 6, পঞ্জাৱ কেশৰী বুলি কাক কোৱা হয়, পঞ্জাৱ কেশৰী বুলি কোনজন ব্যক্তিক কোৱা হয়, লালা ৰাজপত ৰায়ক কি কোৱা হয়, পঞ্জাৱ কেশৰী বুলি কোৱা হয়। গুৰুদেৱ বুলি কাক কোৱা হয়, গুৰুদেৱ বুলি কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰক গুৰুদেৱ বুলি কোৱা হয়, মনত থাকিব। গুৰুদেৱ বুলি এজন ব্যক্তিকে কোৱা হয়, সেইজন হৈছে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ। বাপু বা মহাত্মা বুলি কাক কোৱা হয়, আমি সকলোৱে জানো মোহনদাস কৰমচন্দ গান্ধী, মহাত্মা গান্ধীক বাপু বা মহাত্মা বুলি কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ 9, নাইটিংগেল বা লেডি অৱ দ্য লেম্প বুলি কাক কোৱা হয়, নাইটিংগেল বুলি কাক কোৱা হয়, নাইটিংগেল বুলি কাক কোৱা হয়, বহুত পৰীক্ষাত অহা কোৱেশ্যন এইটো, নাইটিংগেল বুলি কাক কোৱা হয়, য়েছ, সৰোজিনী নাইডুক নাইটিংগেল বুলি কোৱা হয়। কি কোৱা হয়, নাইটিংগেল, কাক কোৱা হয়, সৰোজিনী নাইডু, বা সৰোজিনী নাইডুৰ আন এটা নাম কি বুলি ক'লে, মনত থাকিব, নাইটিংগেল, অ'কে। নেক্সট, নেতাজী বুলি কাক কোৱা হয়, নেতাজী বুলি এজন ব্যক্তিকে কোৱা হয় আৰু সেইজন হৈছে সুভাষ চন্দ্ৰ বসু, মনত থাকিব। লৌহ মানৱ বুলি কোনজন ব্যক্তিক কোৱা হয়, লৌহ মানৱ বুলি কোনজন ব্যক্তিক কোৱা হয়, য়েছ, লৌহ মানৱ বুলি এটা ভুলকৈ দিছে, চৰ্দাৰ বল্লভভাই পাটেলক লৌহ মানৱ বা আইৰণ মেন বুলি কোৱা হয়, মনত থাকিব, ইয়াতে ভুল হৈছে, টাইপিং মিষ্টেক হৈছে,
এইটো নহয়। লৌহ মানৱ বুলি কাক কোৱা হয় আপোনালোকে নোট কৰি লওক, লৌহ মানৱ বুলি কোৱা হয় বা আইৰণ মেন বুলি কোৱা হয় ভাৰতৰ কাক কোৱা হয়, চৰ্দাৰ বল্লভভাই পেটেলক। অ'কে নেক্সট, ৰাজাজী বুলি কাক কোৱা হয়, কুৱেশ্যন আহিব পাৰে কেতিয়াবা, ৰাজাজী বুলি কাক কোৱা হয়, তেতিয়া আপোনালোকে লিখিব লাগিব চক্ৰৱৰ্তী ৰাজা গোপালচাৰীক কি বুলি কোৱা হয়, ৰাজাজী বুলি কোৱা হয় বা সম্বোধন কৰা হয়, ৰাজাজী মনত থাকিব, কাক কোৱা হয় ৰাজাজী বুলি, চক্ৰৱৰ্তী ৰাজা গোপালচাৰীক। কুৱেশ্যনকেইটা কেনেকুৱা লাগিছে বাৰু, টপিক কোবাইছোঁ লৈ আহিছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 13, লোকপ্ৰিয় বুলি কাক কোৱা হয়, আমি সকলোৱে জানো আমাৰ সকলোৱে মৰমৰ অসমৰ মুখ্যমন্ত্ৰী, প্ৰাক্তন মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ, গোপীনাথ বৰদলৈক কি কোৱা হয়, লোকপ্ৰিয় বুলি কোৱা হয়, কাৰণ সকলোৰে মাজত তেখেত ফেমাছ আছিল বাবে লোকপ্ৰিয় বুলি কোৱা হয়। দেশভক্ত বুলি কাক কোৱা হয়, দেশভক্ত বুলি কোৱা হয় তৰুণৰাম ফুকনক, কাক কোৱা হয়, তৰুণৰাম ফুকনক কি বুলি কোৱা হয়, দেশভক্ত বুলি কোৱা হয়। ৰসাৰী ৰসৰাজ উপাধি কাক প্ৰদান কৰা হৈছিল বা ৰসৰাজ বা সাহিত্যৰ ৰথী বুলি কোনজন ব্যক্তি জনা যায়, য়েছ ৰসৰাজ বা সাহিত্যৰ ৰথী বুলি আমি আমাৰ সকলোৰে মৰমৰ লক্ষ্মীনাথ বেজবৰুৱাদেৱক তেখেতক জনা যায়, তেখেতক কি বুলি জনা যায়, তেখেতৰ আন দুটা নাম হৈছে ৰসৰাজ বা সাহিত্যৰথী। অ'কে কৰ্মবীৰ বুলি কোনজন কবিক জনা যায়, কৰ্মবীৰ বুলি কোনজন কবিক জনা যায়, কৰ্মবীৰ বুলি নবীন চন্দ্ৰ বৰদলৈ, তেখেতক কৰ্মবীৰ বুলি জনা যায়, মনত থাকিব। কুৱেশ্যন নম্বৰ 17, কলাগুৰু বুলি কাক জনা যায়, আমি সকলোৱে জানো কলাগুৰু বুলি, যিকেইটা জানে আপোনালোকে মনত ৰাখিব, কলাগুৰু বুলি বিষ্ণুপ্ৰসাদ ৰাভাক জনা যায়। ৰূপকোঁৱৰ বুলি কাক জনা যায়, ৰূপকোঁৱৰ বুলি জ্যোতিপ্ৰসাদ আগৰৱালক জনা যায়, আমি সকলোৱে জানো। অসম কেশৰী বুলি কাক জনা যায়, অসম কেশৰী বুলি অম্বিকাগিৰি ৰায়চৌধুৰীক জনা যায়। অ'কে বিয়োগী কবি বুলি কাক জনা যায়, বিয়োগী কবি বুলি ৰঘুনাথ চৌধুৰীক জনা যায়। উপন্যাস সম্ৰাট বুলি কাক জনা যায়, উপন্যাস সম্ৰাট বুলি ৰজনীকান্ত বৰদলৈক জনা যায়, মনত থাকিব, ৰজনীকান্ত বৰদলৈক কি বুলি জনা যায়, উপন্যাস সম্ৰাট, কেতিয়াবা আহিব পাৰে। নটসূৰ্য বুলি কাক জনা যায়, য়েছ নটসূৰ্য বুলি ফণী শৰ্মাক জনা যায়। নেক্সট কুৱেশ্যন নম্বৰ 23, বাগ্মী বৰ বুলি কাক জনা যায়, বাগ্মী বৰ বুলি জনা যায় নীলমণি ফুকনক, তেখেতক বাগ্মী বৰ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ 24, ফাগুনী কোঁৱৰ বুলি কাক জনা যায়, ফাগুনী কোঁৱৰ বুলি আনন্দ চন্দ্ৰ আগৰৱালক জনা যায়, আনন্দ চন্দ্ৰ আগৰৱালৰ আন এটা নাম কি বুলি ক'লে আপোনালোকে মনত ৰাখিব লাগিব, ফাগুনী কোঁৱৰ। নোটডাউন কৰি ল'লে, গুড, কেনেকুৱা পাইছে বাৰু মোৰ টপিকবিলাক, বিশ্বাসী মন্দিৰৰ ভিডিঅ'বিলাক কেনে পায়, যদি বেয়া পায় আপোনালোকে কৈ দিব দেই যে বিশ্বাসী মন্দিৰৰ ভিডিঅ' চাই বেয়া পাওঁ, আজিৰ পৰা নাচাওঁ, তেতিয়াৰ পৰা মই ভিডিঅ' নবনাওঁ, কিন্তু আপোনালোকে প্লিজ বেয়া কমেণ্ট নকৰিব, মাজতে কিবা মিষ্টেক হৈ যায়, বেয়া কমেণ্ট কৰিলে অকণমান বেয়া লাগে নহয়, যদি আপোনালোকে কিছুমানে বেয়া কমেণ্ট কৰি মানে শব্দৰ যিটো তেওঁলোকে বহিঃপ্ৰকাশ কৰে, সেই শব্দৰ বহিঃপ্ৰকাশ কি কৰে, মানুহৰ নিজৰ তেওঁলোকৰ পৰিচয়বোৰ দাঙি ধৰে যে তেওঁলোকক কেনেকুৱা, গতিকে হয়তো আপোনাৰ বেয়া লাগিব পাৰে, আপুনি যদি আমাৰ ভিডিঅ' চাই আপুনি যদি লাভৱান হোৱা নাই, বেয়া পাইছে, তেনেহ'লে আপোনালোকে প্লিজ ভিডিঅ' নাচাব, মই ডাইৰেক্ট কৈছোঁ, আপোনালোকে ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ' নাচাব, কিন্তু যিসকলে লাভৱান হৈছে, যিসকলে ভাল পাইছে মোৰ ভিডিঅ', তেওঁলোকৰ কাৰণে মই ভিডিঅ' বনাইছোঁ, গতিকে আপোনালোকে বেয়া পোৱাৰ পৰা মোৰ ভিডিঅ' নাচাব, আৰু যদি বেয়া পাইছে, সকলোৱে যদি বেয়া পায় নবনাওঁ ভিডিঅ', কৈ দিব। নেক্সট কুৱেশ্যন নম্বৰ 25, বিপ্লৱী কবি বুলি কাক জনা যায়, বিপ্লৱী কবি বুলি বা বিদ্ৰোহী কবি বুলি কাক জনা যায়, বিপ্লৱী কবি বা বিদ্ৰোহী কবি বুলি প্ৰসন্নলাল চৌধুৰীক জনা যায়, মনত ৰাখিব দেই আজিৰ পৰা, প্ৰসন্নলাল চৌধুৰীক কি কবি বুলি জনা যায়, তেখেতক বিপ্লৱী কবি বা বিদ্ৰোহী কবি বুলি জনা যায়। কমলাকান্ত ভট্টাচাৰ্যক আন কি নামেৰে জনা যায়, কুৱেশ্যনটো এনেধৰণে আহিব পাৰে, তেখেতক অগ্নিকবি বুলি জনা যায়। অ'কে বা কুৱেশ্যনটো এনেকুৱা ধৰণে ক'ব পাৰে, অগ্নিকবি বুলি কাক জনা যায় বা কোন পৰিচিত, ইয়াৰে উত্তৰটো হৈছে কমলাকান্ত ভট্টাচাৰ্য। অসম গৌৰৱ বুলি কাক জনা যায়, অসম গৌৰৱ বুলি হেম বৰুৱাক জনা যায়, হেম বৰুৱাক কি বুলি জনা যায়, অসম গৌৰৱ। অ'কে নেক্সট কুৱেশ্যন নম্বৰ 28, কথাশিল্পী, কথাশিল্পী বুলি কোনজন ব্যক্তিক পৰিচিত, কথাশিল্পী বুলি আব্দুল মাল্লিক পৰিচিত, যিকেইটা কুৱেশ্যন মই কৈ আছোঁ এটা ভিডিঅ'তে গোটেইকেইজন ব্যক্তিৰ মই নাম লৈ আহিছোঁ, এইটো ভিডিঅ' বহুত ইম্পৰ্টেণ্ট আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে, গতিকে আপোনালোকে আজিৰ পৰা নোট ডাউন কৰি লওক, আৰু যদি কোনো আপোনাৰ বন্ধু আছে, কোনোবা বন্ধু আছে, এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। নেক্সট, নাট্য প্ৰভাকৰ বুলি কাক জনা যায় বা কোন পৰিচিত, নাট্য প্ৰভাকৰ বুলি সত্যপ্ৰসাদ বৰুৱাক পৰিচিত, মনত থাকিব। নেক্সট কুৱেশ্যন নম্বৰ 30, সিংহ পুৰুষ বুলি কাক জনা যায়, সিংহ পুৰুষ,
লায়নমেন বুলি কাক জনা যায়? ইয়েছ, ৰাধা গোবিন্দ বড়ো সিংহ পুৰুষ বুলি জনা যায়। নিজৰাৰ কবি বুলি কাক জনা যায়? নিজৰাৰ কবি বুলি জনা যায় ইয়েছ, শৈলধৰ ৰাজখোৱা, তেখেতক নিজৰাৰ কবি বুলি জনা যায়। কি কবি বুলি জনা যায় শৈলধৰ ৰাজখোৱাক? নিজৰাৰ কবি। মনত থাকিব। নেক্সট কুৱেশ্যন নম্বৰ 32, জ্ঞান মালিনীৰ কবি বুলি কাক জনা যায়? জ্ঞান মালিনী কবি বুলি মফিজুদ্দিন আহমেদ হাজৰিকাক জনা যায়। অ'কে, ফুলনিৰ কবি বুলি কাক জনা যায়? ফুলনিৰ কবি বুলি পদ্মনাথ চলিহাক জনা যায়। লৌহ মানৱ বুলি কাক জনা যায়? মাকো কৈছোঁ লৌহ মানৱ বুলি, আইৰণমেন বুলি, এইটো কুৱেশ্যনটো ভুলকৈ দিছে, মাকো কৈছোঁ চৰ্দাৰ বল্লভভাই পাটেলক লৌহ মানৱ বুলি কোৱা যায়। আৰু অসমৰ লৌহ মানৱ বুলি কাক জনা যায়? বিষ্ণুৰাম মেধি। অ'কে, অসমৰ লৌহ মানৱ বুলি কাক জনা যায়? বিষ্ণুৰাম মেধি। আৰু ভাৰতৰ লৌহ মানৱ বুলি চৰ্দাৰ বল্লভভাই পেটেল। এইটো মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 35, ৰসাল কবি বুলি কাক জনা যায়? ৰসাল কবি বুলি দণ্ডিনাথ কলিতাক জনা যায়। বনফুলৰ কবি বুলি কাক জনা যায়? আমি পাইয়ে আহিছোঁ, যিসকলে ক্লাছ 6, 7, 8 পঢ়ি আছে তেখেতসকলে জানে যে বনফুলৰ কবি বুলি যতীন্দ্ৰনাথ দুৱৰাক জনা যায়। সংগীত চাৰ্য বুলি কাক জনা যায়? সংগীত চাৰ্য বুলি লক্ষ্মীৰাম বৰুৱাক জনা যায়। অ'কে, হৰিকা জাইৰ কবি বুলি কাক জনা যায়? হৰিকা জাইৰ কবি বুলি ভৱানন্দ ৰাজখোৱাক জনা যায়। তেখেতক হৰিকা জাইৰ কবি বুলি জনা যায়। এতিয়া মই কেতিয়াবা আপোনালোক কুৱেশ্যন কৰিম মাজত যে ৰসাল কবি বুলি কোন পৰিচিত, উত্তৰটো দিব দণ্ডিনাথ কলিতা। এনেকুৱা ধৰণৰ কুৱেশ্যন মই কৰিম আপোনালোকক। এই ভিডিঅ'টো চাই লওক, নেক্সট আপোনালোকক মই MCQ দিম। MCQত এনেকুৱা, এই আজিৰ যিটো ভিডিঅ' দিলোঁ এই ভিডিঅ'ৰ ওপৰতে কুৱেশ্যন থাকিব, আৰু সেই MCQত আপোনালোকক কোনো ধৰণৰ এনচাৰ দিয়া নহয়, আপোনালোকে মোক উত্তৰবোৰ কমেণ্ট কৰি যাব। অভিনয় চাৰ্য বুলি কাক জনা যায়? অভিনয় চাৰ্য বুলি ব্ৰজনাথ শৰ্মাক জনা যায়। কবিতা কোঁৱৰ বুলি অম্বেশ্বৰ চেতিয়া ফুকনক জনা যায়। ত্যাগবীৰ বুলি কাক জনা যায়? ত্যাগবীৰ বুলি হেমচন্দ্ৰ বৰুৱাক জনা যায়। পাপৰিৰ কবি বুলি কোন পৰিচিত? পাপৰিৰ কবি বুলি গণেশ চন্দ্ৰ গগৈ পৰিচিত। গীত কবি বুলি কোন পৰিচিত? গীত কবি বুলি পাৰ্বতী প্ৰসাদ বৰুৱা পৰিচিত, বা তেখেতক গীত কবি বুলি জনা যায়। ধ্বনি কবি বুলি কাক কোৱা হয়? ধ্বনি কবি বুলি বিনন্দ চন্দ্ৰ বৰুৱাক কোৱা হয়। প্ৰতিমা খনিকৰ বুলি কোনজন কবি জনা যায়? প্ৰতিমাৰ খনিকৰ বুলি চন্দ্ৰকুমাৰ আগৰৱালাক জনা যায়। লোকনায়ক বুলি কাক কোৱা হয়? অমিয়া কুমাৰ দাসক লোকনায়ক বুলি কোৱা হয়। বীৰবালা বুলি কোন পৰিচিত? বীৰবালা বুলি কনকলতা পৰিচিত। সুনীত কোঁৱৰৰ আন এটা নাম কি? সুনীত কোঁৱৰৰ আন এটা নাম হৈছে গজেন বৰুৱা। কুৱেশ্যন নম্বৰ 49, দেশপ্ৰাণ বুলি কাক জনা যায়? লক্ষ্মীনাথ শৰ্মাক, লক্ষ্মীধৰ শৰ্মাক দেশপ্ৰাণ বুলি জনা যায়। জননায়ক হিচাপে কোন পৰিচিত? দেৱেশ্বৰ শৰ্মা জননায়ক হিচাপে পৰিচিত। পথাৰৰ কবি বুলি কাক জনা যায়? পথাৰৰ কবি বুলি ৰাম গগৈক জনা যায়। বকুল বনৰ কবি বুলি কোন পৰিচিত? বকুল বনৰ কবি বুলি আনন্দচন্দ্ৰ বৰুৱা পৰিচিত, তেখেতক বকুল বনৰ কবি বুলি কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ 53, শেৱালী কবি বুলি কোন পৰিচিত? শেৱালী কবি বুলি ৰত্নকান্ত বৰকাকুতি পৰিচিত, তেখেতক শেৱালী কবি বুলি কোৱা হয়। বনকোৱা ৰূপে কোন পৰিচিত? বনকোৱা ৰূপে আনন্দীৰাম দাস পৰিচিত। সৰস্বতী বুলি কাক কোৱা হয়? নিৰ্মল প্ৰভা বৰদলৈক সৰস্বতী বুলি কোৱা হয়। ক্ৰিকেটৰ ভগৱান বুলি কাক কোৱা হয়? ক্ৰিকেটৰ ভগৱান বুলি শচীন ৰমেশ তেণ্ডুলকাৰ বা শচীন তেণ্ডুলকাৰক কোৱা হয়। হকীৰ যাদুকৰ ৰূপে কোন পৰিচিত বা হকী যাদুকৰ বুলি কাক কোৱা হয়? ধ্যান চান্দক হকীৰ যাদুকৰ বুলি কোৱা হয়। সুগন্ধি পখিলাৰ কবি বুলি কাক কোৱা হয়? সুগন্ধি পখিলাৰ কবি বুলি হীৰেণ ভট্টাচাৰ্যক কোৱা হয়। থিংক এক্সপ্ৰেছ ৰূপে কোন জনাজাত? হিমা দাস থিংক এক্সপ্ৰেছ ৰূপে জনাজাত। অ'কে, ফ্লাইং চিখ বুলি কাক কোৱা হয়? ফ্লাইং চিখ বুলি মিলখা সিঙক কোৱা হয়। তো বন্ধু বান্ধৱীসকল, এয়া আছিল মোৰ 4 ব্যক্তি, 4 কুৱেশ্যন। গতিকে 4 কুৱেশ্যন মই এটা ভিডিঅ'তে দিলোঁ, কম সময়ৰ ভিতৰত। ভিডিঅ'টো চাই কেনে পালে জনাব। যদি ভিডিঅ'টো আপোনালোকে 2-3 ৰিপিট খুনে, নিশ্চয়কৈ আপোনালোকে এনচাৰবোৰ দিব পাৰিব। যদি আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, লাইক কৰিব। বেয়া পালেও ক'ব বেয়া পাইছোঁ, তেতিয়াহ'লে আপোনালোকৰ বাবে ভিডিঅ' নবনাওঁ। মই ডাইৰেক্টলি কৈছোঁ, কাৰণ বেয়া লাগে এনেকুৱা ধৰণৰ কুৱেশ্যন কিছুমান, এনেকুৱা ধৰণৰ অসভ্য অশ্লীল শব্দেৰে কমেণ্টত দিয়ে চাই বেয়া লাগে। কাৰণ আপোনালোকৰ বাবে ইমান কষ্ট কৰি আছোঁ, মোৰ ইয়াতে একো লাভ নাই। বিনা চাৰ্চত কৰি আছোঁ, বেলেগৰ নিচিনা পেইড কোৰ্চ মই কোনো বিচৰা নাই। বেলেগে হয়তো আপোনালোকৰ এটা টপিক উলিয়াই দিব, তাৰপিছত ক'ব যে আপোনালোকে 200 বা 100 টকা দি আমাৰ কোৰ্চ এটা কিনি লওক, আপোনালোকে এইটো এক্সাম আপোনালোকে
ক্ৰেক কৰিব পাৰিব, এক্সামটো আপুনি পাছ কৰিব পাৰিব। কিন্তু মোক কৰা নাই, মই আপোনালোকৰ বাবে প্ৰথমৰ পৰা আছামী আৰু বুকৰ ছিৰিজটো লৈ আছোঁ, লুচেণ্ট জিকে ছিৰিজটো লৈ আছোঁ, এনেকুৱা ধৰণৰ যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পৰীক্ষাৰ কাৰণে দৰকাৰী সকলোবোৰ কুৱেশ্যন লৈ আছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ প্ৰথমৰ পৰা এতিয়ালৈকে চাই, যিকেইটা কুৱেশ্যন মই দিছোঁ ভালকৈ যদি চাই, সেই সকলোবোৰ কুৱেশ্যনে এক্সামত অহা কুৱেশ্যন, কমন কুৱেশ্যন। গতিকে আপোনালোকে ভিডিঅ'বোৰ চাব, যদি মৰম দিব বিচৰা নাই নিদিব, কিন্তু গালিও নাপৰিব, কাৰণ বেয়া লাগে, কষ্ট কৰিছোঁ যিহেতু, কষ্ট হিচাপে ফল পোৱা নাই, আপোনালোকৰ মৰম পোৱা নাই। আশা কৰোঁ, আশাবাদী, নিশ্চয়কৈ এদিন নহয় এদিন মৰম পাম আপোনালোকৰ, আপোনালোকৰ হৃদয় জিনিবলৈ চেষ্টা কৰি আছোঁ, অহৰহ চেষ্টা চলি আছে। তাৰ মাজতে যদি কিবা ভুল ভান্তি হৈ যায় মোক ক্ষমা কৰিব। আজিলৈ মানে অন্য ভিডিঅ'ত সকলো প্ৰতিশ্ৰুতিৰে জয় হিন্দ, জয় অসম।